আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ গৈছোঁ যে যিকোনো এটা প্ৰডাক্ট আপোনালোকৰ আছে আৰু সেইটো আপুনি কি কৰিব বিচাৰিছে, বিদেশত আপুনি বিক্ৰী কৰিব বিচাৰিছে আৰু নাইবা বিদেশৰ পৰা যিকোনো বস্তু আপুনি কিনিব বিচাৰিছে, অৰ্থাৎ এক্সপৰ্ট ইম্পৰ্ট বিজনেছ আপোনালোকে কিদৰে কৰিব পাৰিব, লিগেল প্ৰচেছ কি আছে, সেই বিষয়ে আজি আমি এই ভিডিঅ'টোত ডিটেইলছ আলোচনা কৰিম। সো এই ভিডিঅ'টো স্পেচিয়েলি খেতিয়কসকলৰ কাৰণে বা FPC বিলাকৰ কাৰণে বেছি হেল্পফুল হ'ব, কাৰণ মই এই ভিডিঅ'টোত আপোনালোকক এগ্ৰিকালচাৰেল আৰু যিবিলাক এগ্ৰিকালচাৰেল প্ৰচেছড যিবিলাক আইটেমছ আছে, যিবিলাক প্ৰডাক্টছ আছে, সেই প্ৰডাক্টছসমূহ আপোনালোকে কিদৰে ইজিলি আপোনালোকে বাহিৰত চেল কৰিব পাৰিব, তাৰ বিষয়ে মই আজি ডিটেইলছ একদম সহজ ভাষাত আলোচনা কৰিম। সো আপোনালোকে বহুতবাৰ শুনিব পাইছে যে ত্ৰিপুৰাৰ পৰা কঁঠাল লণ্ডনত পঠাইছে বা হাইলাকান্দি কৰিমগঞ্জৰ পৰা আনাৰস ডুবাইত পঠাইছে, নানান ধৰণৰ আপোনালোকে বাতৰিত শুনিব পায়। সো সিহঁতে এটা ভাল মাৰ্জিন তাৰ পৰা প্ৰফিট কৰিছে আৰু সেম প্ৰচেছত আপোনাৰ যিখিনি প্ৰডাক্ট আছে, সেই প্ৰডাক্টখিনি বিদেশত আপোনালোকে কিদৰে ছাপ্লাই দিব পাৰিব আৰু তাৰ পৰা এটা ভাল প্ৰফিট আৰ্ন কৰিব পাৰিব, তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। সো এই এক্সপৰ্ট কিদৰে কৰোঁ, তাৰ বিষয়ে মই বেলেগ প্ৰডাক্টছৰ বিষয়ে আজি আলোচনা নকৰোঁ। জাষ্ট আজি মই এগ্ৰিকালচাৰৰ যিবিলাক প্ৰডাক্টছ আছে বা এগ্ৰিকালচাৰ এলাইড যিবিলাক প্ৰডাক্টছ আছে, সেই প্ৰডাক্টছৰ বিষয়েহে মই আলোচনা কৰিম। প্ৰথমতে এই যি এগ্ৰিকালচাৰেল প্ৰডাক্টছ আছে, সেই প্ৰডাক্টছৰ ভিতৰত যিকোনো প্ৰডাক্টছ হ'ব পাৰে, যেনেকুৱা জহা ৰাইচ হ'ব পাৰে, বৰা ৰাইচ হ'ব পাৰে, ব্লেক ৰাইচ হ'ব পাৰে, আছাম লেমন হ'ব পাৰে, জিঞ্জাৰ হ'ব পাৰে, টাৰ্মেৰিক হ'ব পাৰে, বে লিফ হ'ব পাৰে, নানান ধৰণৰ প্ৰডাক্টছ আছে। সো ইয়াৰ কাৰণে কি প্ৰচেছ আছে? প্ৰথমতে আপোনাৰ এখন কোম্পানী থাকিব লাগিব। এই কোম্পানী প্ৰপ্ৰাইটাৰশ্বিপ হ'লেও হ'ব, পাৰ্টনাৰশ্বিপ হ'লেও হ'ব, নাইবা প্ৰাইভেট লিমিটেড হ'লেও হ'ব। প্ৰাইভেট লিমিটেড কোম্পানী হ'লে অলপ ভাল হয়। সো আমাৰ FPC বিলাক যিহেতু এটা লিমিটেড কোম্পানী, সো প্ৰাইভেট লিমিটেড বুলিয়ে ধৰা যায়। সো এইটো যিহেতু MCAৰ আণ্ডাৰত ৰেজিষ্টাৰ হয়, সো FPC বিলাকৰ কাৰণে আৰু এটা এডভান্টেজ থাকে। সো এই এক্সপৰ্টৰ কাৰণে প্ৰথমতে আমাক কি কৰিব লাগিব, যিখিনি বেছিক লাইচেঞ্চ, যেনে নেচেচাৰী ডকুমেণ্ট, যেনেকুৱা বেংক একাউণ্ট, GST, এইবিলাকতো থাকিবই লাগিব। তাৰ পিছত এক্সপৰ্ট আৰু ইম্পৰ্টৰ কাৰণে স্পেচিয়েলি কি লাগে? প্ৰথমতে আমাক লাগিব IEC কোড, ইম্পৰ্ট এক্সপৰ্ট কোড। এই IEC কোড আপোনালোকে ইজিলি বনাব পাৰিব। এই IEC কোড বনাওঁতে বেছি টকা নাযায়, মাত্ৰ 500 টকা এটা খৰচ যায়। তো তাৰপিছত আপোনালোকক এখন APEDA লাইচেঞ্চ লাগিব, নাইবা APEDA চাৰ্টিফিকেট লাগিব। এই APEDAৰ ফুল ফৰ্ম হৈছে এগ্ৰিকালচাৰেল এণ্ড প্ৰচেছ ফুড ডেভেলপমেণ্ট অথৰিটি। সো ইয়াৰ অফিচ আমাৰ গুৱাহাটীতো আছে। সো তাৰ পৰা এখন আপোনালোকক চাৰ্টিফিকেট লাগিব। এই চাৰ্টিফিকেট বনাওঁতে আপোনালোকৰ আই থিংক 5,900 এটা খৰচ যাব। আপোনালোকৰ 5,900 খৰচ যাব। আৰু APEDAৰ যিবিলাক অফিচিয়েলছ আছে, দে আৰ ভেৰি হেল্পফুল। আপোনালোকক A to Z গাইড কৰিব। জাষ্ট সিহঁতৰ অফিচত গৈ আপোনালোকে যেতিয়া এপ্ৰ'চ কৰিব, সিহঁতে IEC কোড কেনেকৈ বনাব লাগে, APEDA লাইচেঞ্চ কেনেকৈ বনাব লাগে, সিহঁতে নিজে অনলাইন এপ্লাই কৰি আপোনালোকক বনাই দিব। সো দে আৰ ভেৰি হেল্পফুল। যিহেতু আমি সাধাৰণতে দেখা পাওঁ গভমেণ্ট যিবিলাক লাইচেঞ্চ আছে বা অফিচিয়েলছ আছে, সিমান ৰেচপন্স নিদিয়ে। সো APEDA যিহেতু গভমেণ্ট এটা অৰ্গেনাইজেশ্যন, চ' তাৰ পৰা আমি সেই লাইচেঞ্চখন পাওঁ। সো এই লাইচেঞ্চখন পাওঁতে আমাক বিশেষ কোনো কষ্ট কৰিব লগা নহয়, বিশেষ কোনো ধৰণৰ টেনশ্যন ল'ব লগা নহয়। আমি ইজিলি পাওঁ। সিহঁতৰ অফিচিয়েল বহুত হেল্পফুল হয়। APEDAৰ আমাৰ ইয়াত গুৱাহাটীত অফিচ আছে, তাৰপিছত ত্ৰিপুৰাত আছে আৰু ইয়াতে কলকাতাত আছে। সো আপোনালোকে জাষ্ট APEDA চাৰ্চ কৰি আপোনালোকৰ যিটো এড্ৰেছ পাব, সেই এড্ৰেছত এপ্ৰ'চ কৰি নাইবা ফোন কৰি আপোনালোকে ইজিলি লাইচেঞ্চ ল'ব পাৰিব।
সো এপেডাত লাইসেন্স লোৱাৰ পিছত আপোনালোকে এক্সপোৰ্ট কৰাৰ কাৰণে ৰেডি হৈ যায়, কিন্তু আপোনালোকৰ যিখিনি প্ৰডাক্ট আছে সেই প্ৰডাক্টছ খিনিত যাতে কোনো ধৰণৰ বেয়া বস্তু নাথাকে, যেনেকুৱা নানান ধৰণৰ কীট পতংগ ইত্যাদি আদি যাতে নাথাকে, তাৰ কাৰণে ফুডখিনি যেতিয়া আপোনালোকে পঠাব তেতিয়া সেই ফুডখিনি এবাৰ চাৰ্টিফিকেশ্যন কৰাৰ প্ৰয়োজন আছে। সেইটোক আমি PQMS বুলি কওঁ, PQMS বুলি কওঁ। চ' PQMS প্লান্ট কোৱাৰেণ্টাইন মেনেজমেণ্ট ছিষ্টেম। পোক পতংগ কিবা আছে নেকি, বেয়া বস্তু কিবা আছে নেকি, সেইখিনি জাষ্ট সিহঁতে চাই, চেম্পল চাব, বা সেইখিনি চোৱাৰ পিছত আপোনালোকক ভেৰিফাই কৰি দিব, ঠিক আছে এইখিনি প্ৰডাক্ট আপোনালোকে বাহিৰত পঠাব পাৰে, ঠিক আছে। চ' সেইখিনি কৰাৰ পিছত বাকী আপোনালোকে ছাপ্লাই কৰাৰ কাৰণে, বাকী বিদেশত পঠোৱাৰ কাৰণে একদম ৰেডি হৈ যাব। চ' তাৰপিছত কি হ'ব, PQMSৰ পৰা ক্লিয়াৰেঞ্চ পোৱাৰ পিছত এক্সাইজৰ অলপ মানে কাম থাকে, সেইখিনি এক্সাইজ ডিপাৰ্টমেণ্টে কৰিব। কৰাৰ পিছত আপোনালোকৰ প্ৰডাক্ট ফাইনেলি ৰেডি হৈ যাব, বিদেশত পঠাব পাৰিব, ঠিক আছে। চ' বিদেশত পঠোৱাৰ আগত কিছুমান মন কৰিবলগীয়া কথা থাকে, যিবিলাক আপোনালোকে যি পাৰ্টিৰ লগত আপোনালোকে ডিল কৰে সেইটো যাতে কোনো ধৰণৰ ফেক বা ফ্ৰড পাৰ্টি নহয়, আগতে আপোনালোকে কনফাৰ্ম কৰি ল'ব। চ' কনফাৰ্ম কৰি লোৱাৰ পিছত তাৰপিছত আপোনালোকে এটা কাম কৰিব পাৰে যে ক্ৰেডিট নোট ল'ব পাৰে, যাতে পিছত গৈ কোনো ধৰণৰ ফ্ৰড নহয়, যে আপোনালোকে বস্তু পঠাই দিছে তাৰপিছত আপোনালোকে টকা নাপায়। তো আগতে ক'লোঁ আপোনালোকৰ PQMS এখন ক্লিয়াৰেঞ্চ লাগে, সেইখনৰ ফিজ একেবাৰে কম হয়, 1 টকাৰ পৰা 100 টকাৰ ভিতৰত আহি যায়। ইয়াৰ অফিচ আপোনালোকে আই থিংক জালুকবাৰী আৰু চানমাৰীত পাব, তাৰ পৰা আপোনালোকে ল'ব পাৰে। চ' আপোনালোকে বস্তুখিনি কেতিয়া আপোনালোকে পঠাব পাৰিব, যি আপোনালোকৰ বস্তুখিনি ৰিচিভ কৰিব তেখেতে তাৰ পৰা ইম্পৰ্টাৰ যিখন হেৰি আছে, পাৰ্মিট আছে, সেইখন ওলাব লাগিব, তেতিয়াহে আপোনাৰ বস্তু তাতে যাব। আৰু তাৰপিছত তেখেতৰ পৰা এখন লেটাৰ অফ ক্ৰেডিট ল'ব, তেতিয়াহে আপোনাৰ যিখিনি প্ৰডাক্টছ আছে, যিখিনি বস্তু আছে, সেইখিনি যাতে ছিকিউৰডভাৱে যায়, কোনো ধৰণৰ আপোনাৰ লগত ফ্ৰড নহয়। চ' সেইখিনি বস্তু আপোনালোকে ভালকৈ মনত ৰাখিব, ঠিক আছে। এতিয়া প্ৰথমতে কোম্পানীৰ কাৰণে কিছুমান টিপছ আছে। চ' আপোনালোকে ক'ত পাব বস্তুখিনি, চ' ইয়াৰ কাৰণে আপোনালোকে কিছুমান কাম কৰিব পাৰে। আপোনালোকৰ আশে পাশে কি বস্তু বেছিকৈ প্ৰডাকশ্যন হয়, যেনেকুৱা আছাম লেমন ক'ৰবাত হয়, ক'ৰবাত ব্লেক ৰাইচ হয়, ক'ৰবাত জহা ৰাইচ হয়, সেইবোৰ আপোনালোকে এগ্ৰিগেট কৰিব লাগিব। আৰু সেই প্ৰডাক্টছখিনি এগ্ৰিগেট কৰি আপোনালোকে ভালকৈ প্ৰচেছড আৰু পেকেজিং কৰি আপোনালোকে পঠাব লাগিব। দ্বিতীয়তে ফাৰ্মাৰ্ছসকলে, কিছুমান ফাৰ্মাৰ্ছ আছে এনেকুৱা যে বহুতখিনি 100 মেট্ৰিক টন 200 মেট্ৰিক টনলৈকে কিছুমান ফাৰ্মাৰ্ছে প্ৰডাকশ্যন কৰে, বিভিন্ন ধৰণৰ বস্তু প্ৰডাকশ্যন কৰে। চ' সিহঁতে কেনেধৰণে পঠাব পাৰিব, যিহেতু সিহঁতৰ কোনো ধৰণৰ লাইচেঞ্চ নাই, কোনো ধৰণৰ এনেকুৱা নলেজো নাই, সিহঁতে কি কৰিব পাৰে, যিহেতু আজিকালি প্ৰত্যেকখন ব্লকতে এখনকৈ FPC আছে, ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী আছে, কমেও এখনকৈ আছে, কোনো ব্লকত 3-4টাকৈ FPC আছে। সিহঁতৰ ওচৰত এপ্ৰ'চ কৰিব পাৰে সেই ফাৰ্মাৰ্ছখিনি। চ' সিহঁতৰ ওচৰত এপ্ৰ'চ কৰিলে কি হ'ব, সেই কোম্পানী, ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীখন ইজিলি কিনি লৈ কেনে ছাপ্লাই দিব পাৰিব। সিহঁতৰো এটা 1-2% মাৰ্জিন থাকিল, আৰু ফাৰ্মাৰ্ছৰো ভাল এটা বেনিফিটছ থাকিল। নাইবা ফাৰ্মাৰ্ছজনে সেই কোম্পানীৰ মেম্বাৰশ্বিপ ল'ব পাৰে, আৰু সেই কোম্পানীৰ মেম্বাৰশ্বিপ লৈ কেনে ইজিলি যিমানখিনি প্ৰডাকশ্যন কৰে ইন ফিউচাৰ চেণ্ড কৰি থাকিব পাৰিব, বিদেশত পঠাই থাকিব পাৰিব, আৰু এটা ভাল প্ৰফিট কৰিব পাৰিব। চ' এইদৰে FPC আৰু ফাৰ্মাৰ্ছৰ মাজত ভাল এটা ৰিলেশ্যনশ্বিপ থাকিব, আৰু ভাল এটা ট্ৰানজেকশ্যন থাকিব, আৰু কোম্পানীৰ লগতে মেম্বাৰজনৰো বহুতখিনি প্ৰফিট পাব। চ' আজিৰ ভিডিঅ'টোত এইখিনি আছিল। যদি ভিডিঅ'টোত কিবা ডাউট থাকে নিশ্চয় কমেণ্ট কৰিব, ডেফিনেটলি আমি আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।